হেল্ল' ব্ৰৱান আজি আপোনালোকক আমাৰ জাতিলাও বাৰীখন দেখাইছোঁ অকণমান বহুত বেছি জাতিলাও লাগি আছে ইয়াত দেখিছেনে আৰু জাতিলাওখিনি বহুত বেছি লোকচান হ'ব যেন পাইছোঁ মানে বহুত দামবোৰো কমিলে এতিয়া আৰু ইয়াত দেখিছেনে গোটেই চাৰু চাইডটো জাতিলাওৱে জাতিলাও হৈ আছে আৰু কি হয় মানে জাতিলাওখিনি তেনেকৈ বিকিৰ বাবেও দিয়া হোৱা নাই আৰু তেনেকৈ বেপাৰীও অহা নাই আৰু ঘৰৰ মানুহো বিকিবলৈ সময় নহয় যে দেখিছেনে এইবোৰ মই অলপ আগত দেখাইছোঁ এইবোৰ কিমানখিনি লোকচান হ'ব আৰু এয়া দেখিছে বুঢ়া হৈ গৈছে আৰু এইবোৰ দেখিছেনে বুঢ়া হৈ গৈছে পূৰা এইবোৰ আৰু এইবোৰ দেখিছে এইবোৰ এইটোতো বহুত ডাঙৰে হৈ গ'ল এইটো এইখিনিত আছে অলপমান মানে গোটেই চাৰু চাইডটো আছে এইকেইটা আকৌ দীঘলীয়া দীঘলীয়া জাতবোৰ অকণমান বেলেগ বেলেগ আৰু গোটেই বাৰীখনতে মানে জাতিলাও মৈ হৈ আছে দেখিছেনে এইবোৰ বিকিৰ বাবেও মানে যিখিনি কবি আছিলে কবিখিনি বিকিৰ বাবে নিয়া হ'ল বাৰু সেইখিনি বহুত বেছি লোকচান হ'ব আৰু এতিয়া ডাঙৰে হৈ গ'ল আৰু পূৰা ভিডিঅ' কৰা হোৱাই নাই এইকেইদিন অকণমান ব্যস্ত হৈ আছিলোঁ আজি বোলো অকণমান দেখাই দিওঁ আপোনালোকক বহুত বেছিয়ে বুঢ়া হৈ হৈ গৈছে আৰু এইফালে আকৌ এয়া গোমধান দিছেনে এয়া ধুনীয়াকৈ আপোনালোকক মই দেখালোঁ আৰু যিহেতু শাক পাচলিখিনি আমি ঘৰত কৰিয়ে খাওঁ মোৰ প্ৰত্যেকটো ভিডিঅ'তে পাই থাকে বাৰু শাক পাচলিৰ ওপৰত কেতিয়াবা ভিডিঅ' দিলে মানে এইবাৰ বহুতখিনি লোকচান হ'ব জাতিলাওখিনি তেনেকৈ মানে কি হ'ল ঘৰতো এখেতৰ ডিউটিৰ কাৰণে মানে বজাৰলৈ নিব লগা ল'বলৈ নিবলৈ নোৱাৰে মানে আৰু বিশেষকৈ ঘৰত সপ্তাহটো দুদিন তিনিদিন নাথাকেই তো সেইবাবে অকণমান প্ৰব্লেম হৈ যায় ওলকবি আছিলে আপোনালোকক মই ওলকবি ভিডিঅ' দি খাইছিলোঁ ওলকবি পঞ্চাছ কেজিমান বিক্ৰী কৰা হ'ল তাৰপিছতে জাতিলাওখিনিও তেনেকৈ অলপমান দিয়া হ'ল পঞ্চাছটামান তেনেকৈ বিক্ৰী কৰা হ'ল কিন্তু এইখিনি আছেই মানে বিকিবৰ কাৰণে তেনেকৈ আজিকালি জাতিলাউ দামটো যিহেতু কমি গৈছে কমিলেও কমতো দিলোঁহেঁতেন মানে বজাৰতকৈও কম দামতো দিলোঁহেঁতেন কি হয় বেপাৰী পাবলৈ বহুত বেছি টান হ'ল সেইকাৰণে বহুতখিনি বুঢ়া হৈ গৈছে আপোনালোকক তাৰে অকণমান ভিডিঅ' ক্লিপ ৰখাই দেখাইছোঁ খেতি নকৰিলেও নহয় ঘৰত খাবলৈও লাগে বজাৰৰ পাচলিবোৰ যিহেতু সাৰ দিয়া আমি অকল পচন সাৰ ব্যৱহাৰ কৰোঁ পচন সাৰ অৰ্থাৎ গোবৰ সাৰ গোবৰখিনি মানে শুকুৱাই ৰ'দাই চালি ব্যৱহাৰ কৰোঁ সেইবাবে মানে শাক পাচলিখিনি বহুত বেছি ফ্ৰেছ হয় আমি প্ৰত্যেকটো বস্তু মানে শাক পাচলিৰ কথা কৈছোঁ যিখিনি শাক পাচলি আমি ঘৰতে কৰোঁ বহুত বেছিয়ে ভাল হয় শাক পাচলিখিনি তাৰপিছতে কি কি শাক পাচলি আৰু আছে ইয়াতে মই আপোনালোকক অকণমান দেখাম গোমধানৰ পুলি কেইটামান ৰুইছিল মানে গুটি সিঁচিছিলোঁ গোমধানৰ তো ইমান ধুনীয়াকৈ মেলিছে দেখিছেনে গোম গোমধান কেনেকৈ লাগিছে সেইবাবে মনটো ভাল লাগিলে মানে সদায় বাৰীৰ ভিতৰত এনেকৈ কৰা নহয় কেতিয়াবা মাজে মাজে কৰোঁ এইকেইদিন বহুত বেছি ব্যস্ত ঘৰৰ ইটো সিটো কামত আৰু দেহাৰ যিহেতু এক্সাম চলি আছে সেইবাবেও অকণমান ভিডিঅ' ক্লিপ বা ৰিল চিল তেনেকৈ আপলোড কৰা হোৱাই নাই আপোনালোকক অকণমান বাৰী ভিডিঅ'কৈ দেখাওঁ বুলি ভাবিলোঁ তাৰপিছত এনেকৈ আহি অকণমান দেখালোঁ জাতিলাওখিনি কিমান বেছিকৈ লাগি আছে এজনী বায়ে মোক ফেচবুক আৰু ইউটিউবৰ এজনী বা বহুত মৰমীয়াল বা তাই এনেই পাপৰি বৈশ্য বুলি কয় এনেকৈ বাৰু মিমি বা বুলিয়ে মাতোঁ তো তাই কৈ আছিলে ওচৰত থকাহেঁতেন সঁচাকৈয়ে দি তোমালোকলৈ সদায় পঠিয়ালোহেঁতেন সদায় মানে কি আৰু এটা দুটা তেনেকৈ দি থাকিলোহেঁতেন মিছ কৰিছোঁ আৰু বা গৰাকীয়ে মোক কৈছিলে মীনা মোক মীনা বুলিয়ে মাতে জাতিলাও কেতিয়া দিবা তো তাইৰ কথা মনত পৰিলে মানে এইখিনি চোৱা লগ লোকচান হৈ গৈছে তুমি যদি এইটো ভিডিঅ'টো চোৱা সম্পূৰ্ণকৈ তো ক'বা কি হয় মানে ও ওচৰত থকা হেঁতেন তাহাঁত দু কেইবাজনীও আছে এজনী মিমি বা এজনী দেবু বা তাৰপিছত এজনী নিবি বা মোৰ বহুত বেছি মৰমৰ মানে ছ'চিয়েল মিডিয়াত লগ পোৱা বা হয় এইকেইজনী ত' তাহাঁতৰ কাৰণে হ'লেও দিলোহেঁতেন তো কি হয় এতিয়া অকণমান খেলি মেলি হৈ আছে বহুত দূৰৰ হয় তাহাঁতি আৰু ছ'চিয়েল মিডিয়াত লগ পোৱা যিহেতু মোৰ বহুত বেছি আপোন হৈ গ'ল তাহাঁতি তাহাঁতক পাহৰিবও নোৱাৰোঁ ছাগৈ আৰু এয়া জাতিদাও বাৰী দেখিলে কিমান বেছি জাগি আছে মিমি বা এয়া দেখিছা কিমান বেছি ত' আৰু এয়া হৈছে গোমধান আৰু মই জলকীয়া কেইটামান মানে ৰুইছোঁ মানে নতুন পদ্ধতিত জলকীয়া কেইটামান ৰুইছোঁ ত' সেইকেইটা মই আপোনালোকক দেখাম কেনেকৈ ৰুইছিলোঁ আপোনালোকে চাই লওকচোন এনেকৈ যদি আপোনালোকৰ ঘৰত ঠাই নাথাকে তো সেনেধৰণেও আপোনালোকে যিবোৰ বস্তু পেলাই দিয়ে সেইবোৰ বস্তুৱে আপোনালোকে এনেদৰে বনাব পাৰিব মানে ৰুব পাৰিব এনেকৈ বস্তুটো ঠাইকণ অকণমান হয় কেতিয়াবা কিবা এটা প্ৰব্লেম হ'লেও মানে ইঠাইৰ পৰা সিঠাইৰে নিব পৰা হয় ত' আহকচোন মই আপোনালোকক অকণমান দেখাওঁ ত' মই এইখিনি দেখিছেনে বস্তা চাউল যে আহে আৰু বা চিমেণ্ট আহে চিমেণ্টৰ বস্তা হয় এইকেইটা চিমেণ্ট আৰু চাউলৰ বস্তা দেই আৰু চাপৰ বস্তা আগতে যিহেতু আমাৰ জাৰ্চি গৰু আছিলে চাপৰ দুটা এটা আছে নেকি বস্তা তাৰপিছত চিমেণ্টৰ বস্তা আৰু চাউলৰ বস্তা এই বস্তাকেইটা হয়তো আপোনালোকে পেলনীয়া কৰি পেলাই দিয়ে তো মই পেলনীয়া কৰি পেলাই নিদি ইয়াতে গোবৰ মাটি মিক্স কৰি মানে ভৰালোঁ ভৰাই মেলি মই জলকীয়া পুলিখিনি ইয়াতে ৰুই থৈছোঁ আমাৰ যিহেতু পানীৰ জেগা হয় তো পানীৰ জেগাৰ কাৰণে মানে যেতিয়া পানী আহিব ইঠাইৰ পৰা সিঠাইলৈ নিব পৰা হ'ব তো সেইবাবে মই আপোনালোকক অকণমান দেখালোঁ মোৰ জাতিলাও যদি লাগে আৰু